পাহাৰৰ পৰা ন তাৰিখে আপোনালোকে অসম মন্ত্ৰী সভাৰ নতুন মন্ত্ৰী দেখা পাব। অহা এই মাহৰ ন তাৰিখে পাহাৰৰ পৰা কোনোবা এজনে নতুন মন্ত্ৰী সভাত শপথ ল'ব। মহিলাও হৈ যাব পাৰে, মই নাজানো কোন হ'ব, কিন্তু এগৰাকীয়ে শপত ল'ব। পাহাৰৰ পৰা ন তাৰিখে আপোনালোকে অসম মন্ত্ৰী সভাত নতুন মন্ত্ৰী দেখা পাব। অহা এই মাহৰ ন তাৰিখে পাহাৰৰ পৰা কোনোবা এজনে নতুন মন্ত্ৰী সভাত শপত ল'ব। মহিলাও হৈ যাব পাৰে, মই নাজানো কোন হ'ব, কিন্তু এগৰাকীয়ে শপত ল'ব। পাহাৰৰ পৰা ন তাৰিখে আপোনালোকে অসম মন্ত্ৰী সভাত নতুন মন্ত্ৰী দেখা পাব। অহা এই মাহৰ ন তাৰিখে পাহাৰৰ পৰা কোনোবা এজনে নতুন মন্ত্ৰী সভাত শপত ল'ব। মহিলাও হৈ যাব পাৰে, মই নাজানো কোন হ'ব, কিন্তু এগৰাকীয়ে শপত ল'ব। পাহাৰৰ পৰা ন তাৰিখে আপোনালোকে অসম মন্ত্ৰী সভাত নতুন মন্ত্ৰী দেখা পাব। অহা এই মাহৰ ন তাৰিখে পাহাৰৰ পৰা কোনোবা এজনে নতুন মন্ত্ৰী সভাত শপত ল'ব। মহিলাও হৈ যাব পাৰে, মই নাজানো কোন হ'ব, কিন্তু এগৰাকীয়ে শপত ল'ব। পাহাৰৰ পৰা ন তাৰিখে আপোনালোকে অসম মন্ত্ৰী সভাত নতুন মন্ত্ৰী দেখা পাব। অহা এই মাহৰ ন তাৰিখে পাহাৰৰ পৰা কোনোবা এজনে নতুন মন্ত্ৰী সভাত শপত ল'ব। মহিলাও হৈ যাব পাৰে, মই নাজানো কোন হ'ব, কিন্তু এগৰাকীয়ে শপত ল'ব।